সেয়া 1869 চনৰ 2 অক্টোবৰৰ কথা। ভাৰতবৰ্ষৰ আধুনিক ইতিহাসৰ এক সোণালী অধ্যায়ৰ সূচনা ঘটিছিল এই কোঠাটোৰ পৰাই। হয়, গুজৰাটৰ পোৰবন্দৰৰ এই ঘৰটোৰে এই বিশেষ কোঠাটোত পৃথিৱীৰ প্ৰথম পোহৰ দেখিছিল জাতিৰ পিতা মহামানৱ মহাত্মা গান্ধীয়ে। জাতিৰ পিতা মহামানৱ মহাত্মা গান্ধীৰ জন্মভূমিত আমি উপস্থিত আছোঁ আৰু এই কোঠাটো হৈছে মহামানৱৰ জন্মকোঠা। আমি আপোনালোকক জনাব খুজিছোঁ গুজৰাটৰ পোৰবন্দৰৰ যি মন্দিৰ আজি কীৰ্তি মন্দিৰ হিচাপে পৰিগণিত হৈছে সেই যাৱতীযুগীয়া কীৰ্তি ইয়াত আজিও চিৰভূমিমান হৈ আছে। তেওঁৰ পিতৃ মাতৃৰ ফটো সম্বলিত এই কোঠা য'ত মহামানৱগৰাকীৰ ফটোও আমি দেখিবলৈ পাইছোঁ। বছৰৰ লেখেৰে আজিৰ পৰা 154 বছৰ আগৰ কথা। জন্ম হৈছিল জাতিৰ পিতাৰ আৰু আজিৰ তাৰিখত গুজৰাটৰ পোৰবন্দৰত থকা বাপুজীৰ এই উপজাঘৰটোৰ পৰিচয় কীৰ্তি মন্দিৰ। এক কথাত ক'বলৈ গ'লে বাপুজী আৰু তেওঁৰ পৰিবাৰ কস্তুৰবা গান্ধীৰ বৰ্ণিল জীৱন পৰিক্ৰমা সামৰি এই কীৰ্তি মন্দিৰ এক সংগ্ৰহালয়। যি সংগ্ৰহালয় চাবলৈ প্ৰতিদিনেই দেশ আৰু বিদেশৰো অগণন পৰ্যটক, দৰ্শনাৰ্থী আৰু বিশেষকৈ গান্ধীৰ জীৱন দৰ্শনৰ প্ৰতি কৌতূহলী তথা অনুৰাগীৰ আগমন ঘটে এই স্থানলৈ। অসমৰ পৰাও যিসকলে গুজৰাট ফুৰিবলৈ আহে পৰাপক্ষত সুযোগ নেৰে এই কীৰ্তি মন্দিৰ দৰ্শনৰ। আচৰিত হৈছো সেই সময়ৰ যি দূৰদৰ্শী চিন্তা, তেওঁৰ গৃহত আমি দেখিলো যে ৰেইন ৱাটাৰ হাৰ্ভেষ্টিং চিষ্টেম, যে তেতিয়াও সেই বৰষুণৰ পানীৰে ৰিচাইক্লিং কেনেকৈ কৰিব পাৰি সেই সমগ্ৰ ব্যৱস্থা সেই তেতিয়াৰ দিনতে আছিলে। গতিকে এনেকুৱা এটা পৰিৱেশ দেখি আমি কিমান আনন্দ অনুভৱ কৰিছোঁ ক'ব নোৱাৰো। আচলতে গান্ধীজীৰ এই জন্মগৃহটো 17 শতিকাতে নিৰ্মাণ কৰা হৈছিল। গান্ধীজীৰ আজোককাক হৰজীৱন ৰাইদাস গান্ধীয়ে প্ৰতিষ্ঠা কৰা এই ঘৰটোতে বাস কৰিছিল গান্ধী পৰিয়ালৰ কেইবাটাও প্ৰজন্মৰ প্ৰতিনিধিসকল। 1944 চনত গান্ধীজীয়ে শেষবাৰলৈ ব্ৰিটিছ চৰকাৰৰ দ্বাৰা কাৰামুক্ত হোৱাৰ পিছত এই ঘৰটোৰ চুবুৰীয়া ৰাইজে প্ৰথমে উদ্যোগ লয় ঘৰটোক গান্ধীজীৰ স্মাৰকৰ ৰূপত সংৰক্ষণ কৰাৰ। আৰু তাৰ পৰৱৰ্তী সময়ত নানাজীভাই কালিদাস মেহতা নামৰ এজন ব্যক্তিৰ অৰ্থ সাহায্যৰে 1947 চনত কীৰ্তি মন্দিৰৰ শিলান্যাস কৰা হয়। আধাৰশিলা স্থাপন কৰিছিল দৰবাৰ গোপাল দাস দেশায়ে। আৰু 1950 চনৰ 27 মে'ত ভাৰতবৰ্ষৰ প্ৰথমগৰাকী গৃহমন্ত্ৰী চৰ্দাৰ বল্লভভাই পেটেলে মুকলি কৰে কীৰ্তি মন্দিৰ। তেতিয়াৰে পৰা আজি পৰ্যন্ত গান্ধীজীৰ উপজাগৃহ কীৰ্তি মন্দিৰ দেশৰ এক পবিত্ৰ তীৰ্থক্ষেত্ৰৰ ৰূপত গঢ় লৈ উঠিছে। অদূৰ ভৱিষ্যতলৈও যি প্ৰজন্মৰ পিছত প্ৰজন্মক সোঁৱৰাই দিব গান্ধীবাদ, গান্ধী দৰ্শনৰ মন্ত্ৰ। 79 বছৰ বয়সত মৃত্যু হোৱা বাপুজীৰ জীৱন পৰিক্ৰমাৰ স্বাক্ষৰূপে এই কীৰ্তি মন্দিৰৰ উচ্চতা 79 ফুট। এই কীৰ্তি মন্দিৰৰ মূল খনিকৰজনৰ নাম পুৰুষোত্তম মিস্ত্ৰী। ৰাজদীপ বাইলুং বৰুৱা, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।